যোৰহাটৰ কোভিড-19ত আক্ৰান্ত ৰোগী দুগৰাকীক ৰিলিজ। বৰ্তমান দুয়োগৰাকী ৰোগী সুস্থ। সমগ্ৰ দেশতে কৰোণা ৰোগী যিদৰে বৃদ্ধি হৈছে ঠিক সেইদৰে কিন্তু বহুতো কৰোণা ৰোগী সম্পূৰ্ণৰূপে সুস্থ হৈ উঠিছে। সেয়েহে আজি পুনৰ সন্ধ্যা 6 বজাত কৰোণা আক্ৰান্ত হোৱা কিৰাণ পাছোৱান আৰু গীতাৰাণী কুৰিয়াক দুয়ো সম্পূৰ্ণ সুস্থ হৈ উঠাৰ পাছত অতিৰিক্ত উপায়ুক্ত বিপুল কুমাৰ দাসৰ উপস্থিতিত যোৰহাট মেডিকেল কলেজৰ পৰা আজি আনুষ্ঠানিকভাৱে ৰিলিজ দিয়া হয়। গতিকে এই দুগৰাকী আজি শুনিব সুধিছে আৰু ডিচাৰ্জ হৈছে। ইতিমধ্যে আমি প্লেন কৰিছোঁ কাইলৈ মানে যদি নেগেটিভ আহি যায় কমচে কম আঠজনমানৰ আৰু আমি চেষ্টা কৰি আছোঁ। সেইটো ডিপেণ্ড কৰিব লেবৰেটৰী টেষ্টৰ ওপৰত। যদি ছুটি থাকে আমি অতি শীঘ্ৰে আমি চেষ্টা কৰি আছোঁ তেওঁলোকক ৰিলিজ কৰা। বাইদেউ যে নতুন কিবা আহিছে নেকি? কি কয়, নতুন কিবা পেচেণ্ট আহিছে? আজি অহা নাই, আমাৰ কালি ৰাতিৰ ভিতৰত যোৱাকালি আৰু আজি ৰাতি আগভাগলৈকে আহিছিল 23 জন মানে প্ৰায় এডমিট। যোৰহাটৰ পৰা বিকি কাৰ্ণাই, ৰিপোৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।